हेलो फ्रेंड्स मैं मिनमय और आपनलोके चाই আছে মনোজ ইনফো ব্লগছ আজি এখন আপোনাৰ alturas G4 Mahindra কোম্পানীৰ গাড়ী হয় গাড়ীখনৰ সম্পূৰ্ণ ইন্টেৰিয়ৰ আৰু এক্সটেৰিয়ৰ ডিলিঙৰ কাম কৰা হ'ব আৰু আমি গাড়ীখনৰ কাম অলৰেডি কৰি শেষ কৰিছো আজি মাত্ৰ আপোনালোকক গাড়ীখন দেখুৱাই যাম কামবোৰ কেনেকৈ হৈছে আপোনালোকে নিশ্চয় জনাব আৰু কামবোৰ ভাল লাগিলে আপোনালোকে নিশ্চয় কমেন্ট কৰিব দেখিছে গাড়ীখনৰ সম্পূৰ্ণ গাড়ীখনৰ ইন্টেৰিয়ৰটো ক্লিনিং কৰ কাম হৈ গৈছে আৰু এক্সটেৰিয়ৰটো আমি teflon কোটিং কৰা হৈছে এক্সটেৰিয়ৰটো কাম সম্পূৰ্ণ শেষ হৈ গৈছে এতিয়া আপোনালোকক গাড়ীখন দেখুৱাই দিম গাড়ীখনৰ ইন্টেৰিয়ৰটো দেখাই দিম এই গাড়ীখনৰ ইন্টেৰিয়ৰটো খুবেই ভাল লগা হেতু কাৰণে গাড়ীখনৰ ইন্টেৰিয়ৰটো কিছু পৰিমাণে আপোনালোকক দেখুৱাই দিছো আপোনালোকে দেখা পাইছে ইন্টেৰিয়ৰটো এটা ক্লিন কৰাৰ পিছত আৰু ধুনীয়া হৈ পৰিছে গাড়ীখনৰ ইন্টেৰিয়ৰটো খুব ধুনীয়া হয় ভাল লগা হয় দেখি সানৰুফ আছে আৰু ৰূপটো সম্পূৰ্ণ ব্লেক হয় দেখা পাইছে সেইটো কাৰণে আপোনাৰ গাড়ীখনৰ ইন্টেৰিয়ৰটো আৰু ধুনীয়া হৈ পৰিছে দেখিছে ডোৰপেডবোৰৰ সম্পূৰ্ণ ক্লিনিঙৰ কাম হৈ গৈছে দেখা পাইছে টেক্সট বোৰ্ডটো আৰু গাড়ীখন ফুলি অটোমেটিক গাড়ী হয় এখন 4x4 গাড়ী হয় আৰু স্কৰপিঅ এন আৰু মহিন্দ্ৰা কোম্পানী আন যিবোৰ গাড়ী আছে বিশেষকৈ XUV 700 তাৰ তুলনাত যথেষ্ট ডাঙৰ গাড়ী হয় এখন ফৰচুনাৰ বৰাবৰ গাড়ী হয় গাড়ীখন দেখা পাইছে গাড়ীখনৰ লুকটো গাড়ীখন বহুত এটা সাইজৰ ফালৰ পৰা ডাঙৰ সাইজৰ গাড়ী হয় আৰু মহিন্দ্ৰা কোম্পানীৰ গাড়ী হয় যদিও খুব কম দেখিবলৈ পোৱা যায় হেতু কাৰণে আপোনালোকক দেখুৱাই দিছো আপোনালোকে ভিডিওটো চাই থাকক সম্পূৰ্ণ শেষলৈকে আৰু ভিডিওটো যদি চাই ভাল পায় তেন্তে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আপোনালোকে মোৰ ভিডিওবোৰ চাই ভাল লাগে কিন্তু চেনেলটো যি সকলে সাবস্ক্ৰাইব কৰি দিয়া নাই তেখেতসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব গাড়ীখনৰ যথেষ্টখিনি ফিচাৰ্স দেখিব পৰা গৈছে যথেষ্টখিনি ফিচাৰ্স আছে গাড়ীখন 360 ডিগ্ৰী কেমেৰা আছে উইথ আপোনাৰ এয়াৰবেগৰ ফালৰ পৰা 9টা এয়াৰবেগ আছে এয়াৰবেগৰ কোনো কমি নাই আৰু গাড়ীখনৰ স্পেচ যথেষ্টখিনি আহল বহল দেখা পাইছে স্পেচ পুৰা সম্পূৰ্ণ স্পেচ আছে উইথ আপোনাৰ গাড়ীখন 7 সিটাৰ গাড়ী হয় যেটো লাষ্টৰ 7 সিটাৰ ডাবল সিট দেখা পাইছে একদম যথেষ্ট আহল বহল তাতো বহাত কোনো অসুবিধা নাই একদম ধুনীয়াকৈ আৰামত বহিব পৰা সুবিধা আছে একদম ডাঙৰ সিট হয় বেক সাইডৰ যেটো 7 সিটাৰ সিট হয় আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব আনটা ভিডিও সৈতে আকৌ লগ পাম ধন্যবাদ